চৰস্বীসকল ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী টুৱেলভ পইণ্ট ওৱানত দিয়া ছয় নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিম আগৰ ভিডিঅ'ত আমি পাঁচ নম্বৰ প্ৰশ্নলৈ সমাধান কৰিছোঁ তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'বোৰ চাই ল'বা ছয় নম্বৰ প্ৰশ্ন দিছে সৰল কৰা সূচকৰ বিধি ব্যৱহাৰ কৰি ইয়াতে আমি সূচকৰ বিধি ব্যৱহাৰ কৰি এই প্ৰশ্নকেইটা আমি সৰল কৰিব লাগিব প্ৰথমতে এক নম্বৰ প্ৰশ্নটো লৈছোঁ ইয়াতে দিছে যে মাইনাছ ফ'ৰ বাই ফাইভ হোল কিউব পুৰণ আকৌ মাইনাছ ফ'ৰ বাই ফাইভ হ'ল স্কুৱেৰ পুৰণ মাইনাছ ফ'ৰ বাই ফাইভ ইয়াতে আমি এ টু ডি পাৱাৰ এম ইন টু এ টু দ্য পাৱাৰ এন এই বিধিটো ব্যৱহাৰ কৰিম এ টু ড পাৰ এম ইন টু এ টু দ পাৱাৰ এন এই বিধিটো হ'ল যে যদি ভূমিটো একে থাকে আৰু পুৰণ থাকে তেতিয়াহ'লে খাদকেইটা আমি যোগ কৰিব পাৰোঁ এ টু দপাৰ এম প্লাছ এন ইয়াতে আটাইকেইটাৰে ভূমি একে ছাৰ ভূমিটো কি আছে মাইনাছ ফ'ৰ বাই ফাইভ এইটোতো মাইনাছ ফ'ৰ বাই ফাইভ আৰু এইটোতো মাইনাছ ফ'ৰ বাই ফাইভ যিহেতু ভূমিটো একে আৰু পুৰণ আছে তেতিয়াহ'লে ঘাটকেইটা আমি যোগ কৰিব পাৰিম আমি তেতিয়াই কেনেকুৱাকৈ লিখিব পাৰিম যে মাইনাছ ফ'ৰ বাই ফাইভ এই টো টপৰ এম প্লাছ এন ইয়াৰে আটাইকেইটা ঘাট আমি যোগ কৰিম থ্ৰী প্লাছ ইয়াৰে ঘাটটো টু আৰু ইয়াৰে ঘাটত একো নাই মানে ওৱান আছে এতিয়া এইখিনি যোগ কৰিলে আমি কিমান পাম থ্ৰী প্লাছ টু ফাইভ ফাইভ প্লাছ ওৱান ছিক্স ইয়াৰে এইটো আমি সুচকীয়া ৰূপত ৰাখিছোঁ এইটোৱে উত্তৰ মাইনাছ ফ'ৰ বাই ফাইভ হোল টু দ্য পাৱাৰ ছিক্স এতিয়া দুই নম্বৰ প্ৰশ্ন ফাইভ বাই থ্ৰী হোল টু দ্য পাৱাৰ জিৰ' ইনটো ফাইভ বাই থ্ৰী হোল টু দ্য পাৱাৰ মাইনাছ থ্ৰী ইন টু ফাইভ বাই থ্ৰী হোল টু দ্য পাৱাৰ মাইনাছ টু ইয়াতে প্ৰথমতে আমি এ টু দ্য পাৱাৰ জিৰ' এই বিধিটো ব্যৱহাৰ কৰিম যে এ টু দ্য পাৱাৰ জিৰ' মানে ওৱান ইয়াতে এইখিনি এ ফাইভ বাই থ্ৰী মানে এ আৰু ঘাটটো ইয়াতে জিৰ' মানে ইয়াতে এ টু দ্য পাৱাৰ জিৰ' এইটো পাৰ জিৰ' সলনি আমি কি লিখিব পাৰোঁ ওৱান এইখিনিৰ সলনি আমি লিখিব পাৰিম ওৱান এতিয়া ইয়াতেও আমি বিধি ব্যৱহাৰ কৰিম ইয়াৰে ভূমি দুটা একে এইটো ফাইভ বাই থ্ৰী এইটোও ফাইভ বাই থ্ৰী আৰু ইয়াতে পুৰণ আছে ভূমি দুটা যদি একে হয় তেতিয়া ঘাট দুটা আমি যোগ কৰোঁ মানে এইটো বিধি এ টু দি পাৱাৰ এম ইন টু এ টু দ্য পাৱাৰ এন ভূমিটো একে থাকিলে পূৰণ থাকিলে ঘাটটো আমি কি কৰিব লাগিব যোগ কৰিব লাগিব এইটো হ'ব এম প্লাছ এন ওৱান পূৰণ কৰিলে একে থাকিব আমি ওৱান টু নি লিখিলেও হ'ব এতিয়া আমি এইখিনি লিখিব পাৰিম যে ফাইভ বাই থ্ৰী এই দুটাৰ ভূমি একে ঘাধুত আমি যোগ কৰিম মাইনাছ থ্ৰী প্লাছ মাইনাছ টু ঘুত আমি যোগ কৰি দিছোঁ ইয়াতে থাকিব এইটো ফাইভ বাই থ্ৰী এইটো মাইনাছ থ্ৰী মাইনাছ ইন টু প্লাছ মাইনাছ মাইনাছ ট টু মাইনাছ থ্ৰী আৰু মাইনাছ ট ট টু কৰিলে আমি কি আন পাম মাইনাছ থ্ৰী মাইনাছ টু কৰিলে আমি পাওঁ মাইনাছ ফাইভ আমাৰ উত্তৰটো হ'ব যে ফাইভ বাই থ্ৰী হোল টু দ্য পাৱাৰ মাইনাছ ফাইভ যিহেতু ঘাটটো মাইনাছ ঘাটটো মাইনাছ থাকিলে আমি ইয়াতে ওলোটাই দিব পাৰিম মানে এইটো বিধি এ বাই বি হ'ল টু দ্য পাৱাৰ এম পলটো ডাপৰ মাইনাছ এম ছ' ইয়াতে যদি ঘাটটো মাইনাছ হয় তেতিয়াহ'লে আমি এইটো ওলটাই দিব পাৰোঁ এইটো বিধি আমি পাইছোঁ যে বি বাই এ অল টু দ পাৱাৰ এম ঘাটটো যিহেতু মাইনাছ সেইবাবে আমি এইটো ওলোটাই দিছোঁ ইয়াতেও আমি একে কৰিম এইটো এটা বিধি হয় এইটো হ'ব থ্ৰী বাই ফাইভ এইটো ওলটাই দিব লাগিব থ্ৰী বাই ফাইভ এতিয়া ঘাটটো প্লাছ হ'ব এইটো ফাইভ এইটোৱে উত্তৰ এতিয়া তিনি নম্বৰ প্ৰশ্ন এই দুটা পদত ইয়াতে কি আছে মাইনাছ ফাইভ বাই থ্ৰী ভূমি আৰু এইটোতো মাইনাছ ফাইভ বাই থ্ৰী আছে আৰু মাজত পুৰণ আছে মানে ভূমি দুটা একে ঘাটটো আমি যোগ কৰিব পাৰিম এতিয়া যে আমি শিকিলোঁ যে এইটো দ্বীপৰ এম পূৰণ এই টু ডপৰ এন এইটো বিধি ব্যৱহাৰ কৰিম এইটো দ্বীপৰ এম প্লাছ এন ইয়াৰে ভূমি দুটা একে পুৰণ আছে ঘাট দুটা আমি যোগ কৰিব পাৰিম এইটোলৈ আমি এনেকুৱাকৈ লিখিম যে ফাইভ বাই থ্ৰী হ'ল টু ডপৰ ফিফটিন প্লাছ এইট কাৰণ ভূমিটো একে খাদটোত আমি যোগ কৰিছোঁ এইটো প্লাছ এইটো মাইনাছ এইট আছে ইয়াতে মাইনাছ এইট হ'ব প্লাছ লিখিছোঁ খাদ্যটো আমি যোগ কৰিব লাগিব যোগে লিখিছোঁ কিন্তু ইয়াত যিটো মাইনাছ এইট আছে সেইবাবে মাইনাছ এইট ব্ৰেকেট দি পেলাই লিখিছোঁ এতিয়া এইটো শৰণ এইটো মাইনাছ ফাইভ বাইট থ্ৰী হলটো টপাৰ ছিক্স ইয়াতে মাইনাছ ফাইভ বাই থ্ৰী চ' এইখিনি কৰিলে আমি কি পাম এইটো পাইছিলোঁ যে ফিফটিন প্লাছ হ'ল মাইনাছ এইট প্লাছ ইন্টু মাইনাছ মাইনাছ হ'ব ফিফটিন মাইনাছ এইট ফিফটিনৰ পৰা এইট মাইনাছ কৰিলে আমি কি পাওঁ ছেভেন ইয়াতে মই ডাইৰেক্ট লিখিম যে ছেভেন এইখিনি আমি বিয়োগ কৰিলে ছেভেন পাম এতিয়াও চোৱা ইয়াতেও একেই ভূমি দুটা মাইনাছ ফাইভ বাই থ্ৰী মাইনাছ ফাইভ বাই থ্ৰী কিন্তু ইয়াতে হৰণ আছে ভূমিটো যদি একে হয় আৰু হৰণ থাকে তেতিয়া হাতটো আমি ব্যয় কৰিব লাগিব ইয়াৰে বিধিটো হ'ল যে এইটো ডিপৰ এম শৰণ এইটো ডপৰ এন যদি শৰণ থাকে ভূমিটো একে তেতিয়া হাতটো আমি বিয়োগ কৰোঁ এম মাইনাছ এন ইয়াতেও আমি বিয়োগ কৰিম এইটো হ'ব মাইনাছ ফাইভ বাই থ্ৰী হ'ল টো ডপৰ ছেভেন মাইনাছ ছিক্স ছেভেনৰ পৰা ছিক্স মাইনাছ কৰিলে আমি পাওঁ ওৱান এইটো হ'ব ফাইভ বাই থ্ৰী মাইনাছ ফাইভ বাই থ্ৰী হাতটো ওৱান হ'লে লিখিব নালাগে এইটোৱেই উত্তৰ এতিয়া চাৰি নম্বৰ প্ৰশ্ন ইয়াৰে এই দুটা ভগ্নাংশৰ ভূমি দুটা একে এইটো মাইনাছ থ্ৰী বাই টু এইটোও মাইনাছ থ্ৰী বাই টু আৰু ইয়াৰে এই দুটা একে এইটো মাইনাছ টু বাই থ্ৰী এইটোও মাইনাছ টু বাই থ্ৰী আমি ইয়াৰে যিহেতু ভূমি দুটা একে ঘাট দুটা যোগ কৰিব পাৰিম আৰু এই দুটা ভূমি একে ইয়াৰে ঘাট আমি যোগ কৰিম ইয়াৰে এই দুটা ভূমি একে এইটো মাইনাছ থ্ৰী বাই টু ঘাট দুটা আমি যোগ কৰিম এইটো মাইনাছ ফাইভ প্লাছ ঘাটটো মাইনাছ ছেভেন আকৌ এইটো পূৰণ এই দুটাৰ ভূমি একে মাইনাছ টু বাই থ্ৰী ঘাটত আমি যোগ কৰিম এইট প্লাছ ফ'ৰ ইয়াতে আমি এইটো বিধি ব্যৱহাৰ কৰিছোঁ যে এই টু ডি পাৱাৰ এম ইন্টু এ টু ডি পাৱাৰ এন ইকুৱেল এ টু দ পাৱাৰ এম প্লাছ এন এইটো আছে মাইনাছ থ্ৰী বাই টু চ' এইখিনি কৰিলে আমি কি পাম কিন্তু মাইনাছ ফাইভ প্লাছ মাইনাছ ছেভেন প্লাছ ইন্টু মাইনাছ মাইনাছ হ'ব মাইনাছ ফাইভ মাইনাছ ছেভেন মাইনাছ ফাইভ মাইনাছ ছেভেন কৰিলে আমি পাওঁ মাইনাছ টুৱেল্ভ মানে এইখিনি কৰিলে আমি পাওঁ মাইনাছ টুৱেলভ পুৰণ মাইনাছ টু বাই থ্ৰী এইট প্লাছ ফ'ৰ কৰিলে আমি পাওঁ টুৱেলভ এতিয়া ইয়াতে ঘাট টু মাইনাছ যিহেতু ঘাট টু মাইনাছ আমি ইয়াৰে ভগ্নাংশটো ওলাই থৈ দিব পাৰিম মানে এইটো বিধি ব্যৱহাৰ কৰিব পাৰিম এ বাই বি হ'ল টু টপৰ মাইনাছ এম এইটো হ'ল বি বাই এ এইটো ওলটাই দিব লাগিব বি বাই এ হ'ল টু দ পাৱাৰ এম ইয়াতে আমি এইটো বিধি ব্যৱহাৰ কৰিম যিহেতু ঘাট টু মাইনাছ ইয়াৰে ভূগ্নাংশটোক আমি ওলটাই দিম এইটো হ'ব মাইনাছ টু বাই থ্ৰী হোল টু দ পাৱাৰ টুৱেলভ এতিয়া ঘাটটো প্লাছ হ'ব এতিয়া ইয়াতে আকৌ ভূমিটো একেই পালোঁ মাইনাছ টু বাই থ্ৰী এইটো মাইনাছ টু বাই থ্ৰী আৰু পুৰণ আছে ইয়াতে আমি হাত জোতা যোগ কৰিব পাৰিম ইয়াতে এইটো এনেকুৱাকৈ লিখিব পাৰিম যে মাইনাছ টু বাই থ্ৰী ভূমিজোতা একে হাতটো যোগ হ'ব টুৱেলভ প্লাছ টুৱেলভ এইটো এনেকুৱা এ টু ডি পাৱাৰ এম ইন টু এ টু দ পাৱাৰ এন ইকুৱেল টু এ টু দ পাৱাৰ এম প্লাছ এন ইণ্টু মাইনাছ টু বাই থ্ৰী হ'ল টু দপাৱাৰ টুৱেলভ প্লাছ টুৱেলভ কৰি লিখি পাওঁ টুৱেণ্টি ফ'ৰ এতিয়া চোৱা ইয়াতে ঘাটটো যুগ্ম যুগ্ম সংখ্যা এইটো যদি ঘাটটো যুগ্ম হয় তেতিয়া ই মাইনাছটো কি হৈ যায় প্লাছ আমি আগৰ ভিতৰত আলোচনা কৰিছোঁৱেই ঘাটটো যুগ্ম হ'লে মাইনাছ টু প্লাছ হৈ যায় ইয়াতে আমি এনেকুৱাকৈ লিখি যিহেতু ঘাটটো যুগ্ম আমি মাইনাছটো লিখিব নালাগিব মানে টু বাই থ্ৰী হল টু দ্য পাৱাৰ টুৱেণ্টি ফ'ৰ কাৰণ ইয়াৰে ঘাটটো যুগ্ম যুগ্ম হ'লে মাইনাছ টু প্লাছ হয় আমি আগৰ ভিতৰত আলোচনা কৰিছোঁ এইবোৰ এইটোৱেই উত্তৰ এতিয়া পাঁচ নম্বৰ প্ৰশ্ন ইয়াতে আমি এইটো বিধি ব্যৱহাৰ কৰিম যে এইটো দ্বীপৰ এম হ'ল এন এনেকুৱাকৈ থাকিলে এই খাদ দুটা আমি পূৰণ কৰিব লাগিব এইটো ডিপৰ এম ইন টু এন এইটো বিধি ইয়াতে আমি ব্যৱহাৰ কৰিম চ' আৰু ইয়াতে কি আছে থ্ৰী টু দপৰ মাইনাছ ফ'ৰ হ'ল মাইনাছ টু এই দুটাই খাত আমি এই দুটাই খাদ পূৰণ কৰিব লাগিব এইটো এনেকুৱাকৈ লিখিম যে থ্ৰী টু দ পৰ মাইনাছ ফ'ৰ ইন টু মাইনাছ টু এই দুটাই খাদ আমি পূৰণ কৰিম আকৌ মাজত পূৰণ আছে ইয়াতেও আমি এইটো দেখাত পূৰণ কৰিব পাৰিম থ্ৰী টু ডাপৰ মাইনাছ ফাইভ ইণ্টু টু আকৌ ইয়াতে হৰণ আছে আকৌ থ্ৰী টু ডপৰ মাইনাছ টু পূৰণ মাইনাছ থ্ৰী এনেকুৱাকৈ কৰিব লাগিব তোমালোকে এইখিনি ডাইৰেক্ট পূৰণ কৰি লিখিব পাৰা যে মাইনাছ ইন্টু মাইনাছ প্লাছ ফ'ৰ ইন্টু টু এইট এইটো শাৰী ডাইৰেক্ট লিখিব পাৰা যে থ্ৰী টু ডপাৰ এইট এইখিনি নিলিখাকৈ ডাইৰেক্ট ই এয়াৰ পৰা থ্ৰী টু টু পৰ এইট লিখিব পাৰিব কাৰণ মাইনাছ ইন্টু মাইনাছ প্লাছ ফ'ৰ ইন্টু টু এইট মই তোমালোকক বুজি পাবৰ কাৰণে এনেকুৱাকৈ লিখি লৈছোঁ এইটো পুৰণ এতিয়া আকৌ থ্ৰী টু টো পৰ মাইনাছ ইন্টু প্লাছ মাইনাছ ফাইভ ইণ্টু টু টেন এইটো মাইনাছ টেন আকৌ এটা হৰণ থ্ৰী টু টপৰ মাইনাছ ইন্টু মাইনাছ প্লাছ টু ইন্টু থ্ৰী ছিক্স এতিয়া ইয়াতে আকৌ ভূমি দুটা একে পুৰণ আছে ঘাট দুটা আমি যোগ কৰিব পাৰিম এইটো হ'ব থ্ৰী টু টো পৰ এইট প্লাছ এইটো মাইনাছ টেন ইয়াতে হৰণ থ্ৰী টু দ্য পাৱাৰ ছিক্স এইটো থাৰ্টি ছিক্স নহয় এইটো থ্ৰী টু দ্য পাৱাৰ ছিক্স ইয়াতে আমি কি বিধি ব্যৱহাৰ কৰিছোঁ যে এই টু ডি পাৱাৰ এম ইন্টু এই টু দ্য পাৱাৰ এন এ টু ডি পাৰ এম প্লাছ এন এই বিধিটো ব্যৱহাৰ কৰিছোঁ এতিয়া এইখিনি কৰিলে আমি গান পাম এইটো এইট প্লাছ আছে মাইনাছ টেন এনেকুৱাকৈ আছে এইটো এইট প্লাছ ইনটো মাইনাছ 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 টেন প্লাছ এইট কৰিলে আমি পাওঁ মাইনাছ টু ইয়াতে আমি লিখিব পাৰোঁ এইটো মাইনাছ টু শৰণ থ্ৰী টু দ পাৱাৰ ছিক্স এতিয়া ইয়াতে আকৌ ভূমি একে ইয়াতে শৰণ আছে ঘাটটো কি হ'ব বিয়োগ হ'ব এইটো এনেকুৱাকৈ লিখিম থ্ৰী টু দ পাৱাৰ মাইনাছ টু মাইনাছ ছিক্স যিহেতু ভূমিটো একে ঘাটটো আমি বিয়োগ কৰিম মানে এইটো বিধি এইটো ডি পাৱাৰ এম শৰণ এইটো দ পাৱাৰ এন এইটো হ'লে এইটো ডোপৰ এম মাইনাছ এন মাইনাছ টু মাইনাছ ছিক্স কৰিলে আমি কিমান পাওঁ দুটা সংখ্যাৰে আগত মাইনাছ সেইটো মাইনাছ বহিব ছিক্স প্লাছ টু এইট এইটো পালোঁ আমি থ্ৰী টো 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 টোপৰ মাইনাছ এইট ইয়াতে আকৌ ঘাটটো মাইনাছ আমি এইটো বিধি ব্যৱহাৰ কৰিব পাৰিম যদি ঘাটটো মাইনাছ হয় তেতিয়াহ'লে আমি এইটো এনেকুৱাকৈ লিখিব পাৰোঁ এই সংখ্যাটো ওলটাই লিখিব পাৰোঁ ইয়াৰে হৰত ওৱান আছে এইটো ওৱান বাই এইটো ডোপৰ এম এতিয়া ঘাটটো প্লাছ হৈ গ'ল ইয়াতে আমি একেধৰণতে লিখিম এইটো হ'ব হৰত ওৱান আছে ওৱান বাই থ্ৰী টু দ্য পাৱাৰ এইট এইটোৱে উত্তৰ এতিয়া সাত নম্বৰ প্ৰশ্ন ইয়াৰে এই প্ৰশ্নবোৰত আমি এমৰ মান উলিয়াব লাগিব ইয়াত যে এম আছে এই এমটোৰ আমি মান উলিয়াম একে বিধিবোৰ ব্যৱহাৰ কৰি আমি এই প্ৰশ্নটো কৰিম এইটো আছে যে ফাইভ বাই ছেভেন হ'ল টু দ্য পাৱাৰ মাইনাছ ছেভেন ইণ্টু ছেভেন বাই ফাইভ হ'ল টু দ্য পাৱাৰ মাইনাছ নাইন ইকুৱেল ফাইভ বাই ছেভেন হ'ল টু দ পাৱাৰ টু এম ছ' ইয়াতে তোমালোকে কি কৰিব পাৰিবা ইয়াৰে ঘাটটো যিহেতু মাইনাছ ইয়াৰে আমি এই ভগ্নাংশটোক ওলটাই দিব পাৰিম ইয়াৰে ফাইভ টু ওপৰত আৰু ছেভেন টু আমি তলত লিখিব পাৰিম কাৰণ ঘাটটো মাইনাছ আছে প্ৰথমতে আমি ইয়াৰে ভগ্নাংশটো ওলোটাই লওঁ ইটো একে ৰাখিম এইটো ফাইভ বাই ছেভেন এইটোক আমি সলনি নকৰোঁ ইটোকো পাৰিলোঁ হয় কিন্তু এইটো সলনি নকৰোঁ কাৰণ সৌপিনে ইপিনেও আছে ফাইভ বাই ছেভেন ইয়াৰে ভগ্নাংশটো আৰু এইটো ভগ্নাংশ যিহেতু একে হৈ আছে সেইবাবে আমি এইটো সলনি নকৰোঁ সেইটো সলনি কৰিম এইটো সলনি কৰিলে এইটোও ফাইভ বাই ছেভেন হ'ব এইটো মাইনাছ ছেভেন ইয়াৰে যদি আমি এইটো সলনি কৰি দিওঁ এইটো ফাইভ বাই ছেভেন লিখিব লাগে তেতিয়াহ'লে ঘাটটো কি হৈ যাব প্লাছ এতিয়া ঘাটটো প্লাছ হৈ গ'ল এইটো ফাইভ বাই ছেভেন হ'ল টু ৰ'পাৰ টু এম এতিয়া ইয়াতে ভগ্নাংশ দুটা একে ফাইভ বাই ছেভেন ফাইভ বাই ছেভেন পুৰণ আছে ঘাট দুটা আমি যোগ কৰিব লাগিব এইটো এনেকুৱাকৈ লিখিম যে ফাইভ বাই ছেভেন হোল টু টপৰ এতিয়া ঘাটটো আমি যোগ কৰিম মাইনাছ ছেভেন প্লাছ নাইন যিটো ভগ্নাংশ দুটা একে ইয়াতে থাকিব ফাইভ বাই ছেভেন হোল টু টপৰ টু এম ইয়াতে আমি এইটো বিধি ব্যৱহাৰ কৰিছোঁ এই টু টিপৰ এম ইন টু এ টু টপৰ এন ইকুৱেল এই টু টপৰ এম প্লাছ এন ইয়াতে ভূমিটো একে ঘাট দুটা আমি যোগ কৰিছোঁ এতিয়া প্লাছ নাইন মাইনাছ ছেভেন কৰিলে আমি কি পাওঁ প্লাছ টু এইটো হ'ব ফাইভ বাই ছেভেন হোল স্কুৱেৰ কাইনৰ পৰা ছেভেন মাইনাছ কৰিলে আমি পাওঁ টু এইপিনে আছে ফাইভ বাই ছেভেন হোল টু দ্য পাৱাৰ টু এম এইবোৰ ইমপ্লাইজ হ'ব কাৰণ দুটা ইকুৱেল চিন আছে এইটো ইমপ্লাইজ এইটো ইমপ্লাইজ এতিয়া আমি ইয়াতে কি দেখিলোঁ ভূমি দুটা একে চোৱা পিনে সমান চিন আছে ভূমিটো যদি একে হয় তেতিয়া ঘাটটো একে হ'ব যিহেতু ভূমি দুটা একে এতিয়া আমি ঘাট দুটা তুলনা কৰিম মানে আমি এনেকুৱাকৈ লিখিম যে টু এম ইকুৱেল টু এইটো কিহৰ কাৰণে হ'ল কাৰণ ভূমিটো একে আৰু এইটো সমান এইখিনিৰ মান আৰু এইখিনিৰ মান সমান যদি সমান হ'ব লাগে ভূমিটোতো একেই আছে ত' ভূমিটো একে থাকিলে ঘাটটো একেই হ'ব লাগিব তেতিয়াহে এই দুটা সমান বুজাব এই দুটা সমান হ'ব লাগিলে হ'লে কি হ'ব লাগিব এইখিনিৰ মান আৰু এইখিনিৰ মান সমান হ'ব লাগিব ছ' এইটো ফাইভ বাই ছেভেন এইটো ফাইভ বাই ছেভেন এইটো সমান তাৰমানে ঘাট দুটাও সমান সেইবাবে এইটো সমান হৈ আছে এতিয়া আমি ঘাটটোক সমান বুলি লিখিব পাৰোঁ যে টু এম ইকুৱেল টু টুটোক পূৰণ আছে ইপিনে দিলে শৰণ হ'ব এইটো টু বাই টু টুক টুৰে কেঞ্চেল কৰিলে আমি কি পাওঁ ওৱান এমৰ মান আমি কি পালোঁ ওৱান এইটোৱেই উত্তৰ ইয়াতে অকল তোমালোকে এইখিনি মনত ৰাখিবা যে যিহেতু ভূমি দুটা একে ঘাট দুটা একে বুলি লিখিবা ইয়াতে টু ইকুৱেল টু এম বুলিও আমি লিখিব পাৰিলো হয় যিহেতু আমি এমৰ মানটো উলিয়াম সেইবাবে টু এমটো আমি ইপিনে লিখিছোঁ আৰু এইটোতো ইপিনে লিখিছোঁ এতিয়া এমৰ মানটো উলিয়াওঁতে আমাৰ সহজ হ'ল এইটোৱে উত্তৰ এতিয়া হাতৰ দুই নম্বৰ প্ৰশ্ন এই প্ৰশ্নটোও একে ইয়াতে চলকটো কে দিয়া আছে আৰু আমি কেৰ মান উলিয়াব লাগিব তাতে এম আছিলে ইয়াতে কে আছে একে নিচিনাকৈ কৰিম এইটো নাইন বাই ফৰ্টি নাইন হল টু টপৰ মাইনাছ ফাইভ ইণ্টু আকৌ নাইন বাই ফৰ্টি নাইন হল টু টপৰ ছেভেন ইকুৱেল নাইন বাই ফৰ্টি নাইন হল টু টপৰ মাইনাছ ছিক্স কে এতিয়া ইয়াতে ভূমিটো একে এইটো নাইন বাই ফৰ্টি নাইন এইটো নাইন বাই ফৰ্টি নাইন আৰু পূৰণ হৈ আছে ভূমিটো একে থাকিলে ঘাটটো আমি যোগ কৰিব লাগিব এইটো এনেকুৱাকৈ লিখিম যে নাইন বাই ফৰ্টি নাইন এইটো মাইনাছ ফাইভ প্লাছ ছেভেন কাৰণ ভূমিটো একে ঘাটটো যোগ কৰিছোঁ ইকুৱেলিটো নাইন বাই ফৰ্টি নাইন সদৌ টপৰ মাইনাছ ছিক্স কে এতিয়া প্লাছ চেভেন মাইনাছ ফাইভ কৰিলে আমি পাওঁ প্লাছ টু এইটো আমি এনেকুৱাকৈ লিখিম নাইন বাই ফৰ্টি নাইন হোল স্কুৱেৰ আকৌ ইয়াতে নাইন বাই ফৰ্টি নাইন হোল টু ডপৰ মাইনাছ ছিক্স কে ইয়াৰে ভূমি দুটা একে যিহেতু ভূমিটো একে খাদ দুটাও একেই হ'ব এটাকৈ আমি লিখিব পাৰিম যে মাইনাছ ছিক্স কে ইকুৱেল টু ত' এইখিনি পোৱাৰ পিছত এই তোমালোকে খাদ দুটা তুলনা কৰি দিবা যদি ভূমি দুটা একে ভূমিটো একে হ'লে খাদ দুটাও একেই হ'ব মাইনাছ ছিক্স কে ইকুৱেল টু এতিয়া মাইনাছ ছিক্সটো ইপিনে পূৰণ হৈ আছে এইটো কে পূৰণ মাইনাছ ছিক্স মাইনাছ ছিক্স টু ইপিনে নিলে এইটো শৰণ হ'ব এইটো এনেকুৱাকৈ লিখিব পাৰিম যে কে ইকুৱেল টু বাই মাইনাছ ছিক্স এইটো ছিক্সটো পূৰণ হৈ আছে ইপিনে আনিছোঁ শৰণ এইটো কেঞ্চেল কৰিব পাৰোঁ টু ইন্টু ওৱান টু টু ইন্টু থ্ৰী ছিক্স এতিয়া মাইনাছটো আমি সাধাৰণতে ওপৰত লিখোঁ ষ্টেণ্ডাৰ্ড ফৰ্মত মাইনাছটো ওপৰত লিখোঁ যিটো ওপৰত লিখিম মাইনাছ ওৱান বাই থ্ৰী এইটো হ'ল কেয়াৰমান আমাক কেয়াৰ মান উলিয়াব দিছিলে এইটোৱে উত্তৰ এতিয়া তিনি নম্বৰ প্ৰশ্ন ইয়াতে আমি কেৰমান উলিয়াব লাগিব একেধৰণতে কৰিম এইটো ওৱান পইণ্ট ফ'ৰ হোল টু দ পাৱাৰ এইট ইণ্টু আকৌ ওৱান পইণ্ট ফ'ৰ হোল টু দ পাৱাৰ ফাইভ ইকুৱেল ওৱান পইণ্ট ফ'ৰ হোল কিউব ইন্টু ওৱান পইণ্ট ফ'ৰ হ'ল টু দ পাৱাৰ কেউব এতিয়া ইপিনে ভূমিটো একে এইটো ওৱান পইণ্ট ফ'ৰ ওৱান পইণ্ট ফ'ৰ যিহেতু পুৰণ আছে ঘাটটো আমি যোগ কৰিব পাৰিম এই টু ডি পাৱাৰ এম ইন্ টু দ্য পাৱাৰ এন এইটো এ হ'ল এম প্লাছ এন এইট প্লাছ ফাইভ ইপিনেও একে হ'ব এইটো ভূমিটো একে পুৰণ আছে ঘাটটো আমি যোগ কৰিব পাৰিম এইটো হ'ব ওৱান পইণ্ট ফ'ৰ হ'লটো টপৰ থ্ৰী প্লাছ কে এইটো ঘাটটো যোগ কৰিব লাগিব এতিয়া ইয়াতে আমি কিমান পাওঁ ওৱান পইণ্ট ফ'ৰ এইট প্লাছ ফাইভ কৰিলে আমি পাওঁ থাৰ্টিন এইপিনে এইটো চলক আমি যোগ কৰিব নোৱাৰোঁ এইটো একে থাকিব থ্ৰী প্লাছ কে এতিয়া ইয়াতে আকৌ ভূমিটো একে ঘাটটো সমান হ'ব আমি তুলনা কৰিব পাৰিম কাৰণ ইয়াতে সমান চিন আছে মানটো সমানেই হয় যিহেতু ভূমি একে ঘাটটো একে ইয়াতে এনেকুৱাকৈ লিখিম যে থ্ৰী প্লাছ কে ইকুৱেল থাৰ্টিন থ্ৰীটো ইপিনে নিদিলে মাইনাছ হ'ব কেৰ মান আমি পাম কে ইকুৱেল থাৰ্টিন মাইনাছ থ্ৰী থাৰ্টিনৰ ওপৰত থ্ৰী মাইনাছ কৰিলে আমি কি পাওঁ টেন কেৰ মান পালোঁ টেন এইটোৱে উত্তৰ এতিয়া চাই নামৰ প্ৰশ্ন এমৰ মান নিৰ্ণয় কৰা যাতে ফাইভ টু ৰূপৰ এম হৰণ ফাইভ টু দ্বীপৰ মাইনাছ থ্ৰী ইকুৱেল ফাইভ টু ডপাৰ ফাইভ ইয়াতে আমি এমৰ মান উলিয়াব লাগিব ইয়াৰে প্ৰশ্নটো হ'ল যে ফাইভ টু ৰূপৰ এম হৰণ ফাইভ টু ডপৰ মাইনাছ থ্ৰী ইকুৱেল ফাইভ টু ডপাৰ ফাইভ ইয়াতে ভূমিটো একে হৰণ আছে ঘাটটো আমি ব্যয় কৰিব লাগিব মানে এইটো ইটো বিধি এই টু দ্বীপৰ এম হৰণ এইটো ডুপৰ এন এইটো হ'লে আমি কি লিখিম যে এইটো ডিপৰ এম মাইনাছ এন ইয়াতে আমি এনেকুৱাকৈ লিখিম যে ফাইভ টু ডিপৰ এম মাইনাছ এইটো আকৌ মাইনাছ থ্ৰী ইকুৱেল ফাইভ টু দ পাৰ ফাইভ এইটো হ'ব ফাইভ টু ডি পাৰ এম মাইনাছ ইন্ন টু মাইনাছ প্লাছ এইটো হ'ব এম প্লাছ থ্ৰী ইকুৱেল ফাইভ টু দপৰ ফাইভ ইয়াতে আকৌ ভূমিটো একে ঘাটটোৱে একেই হ'ব এতিয়া আমি লিখিব পাৰিম যে এম প্লাছ থ্ৰী ইকুৱেল ফাইভ এতিয়া থ্ৰী টু ইপিনে নিলে আমি এমৰ মান পাম এম ইকুৱেল হ'ব যে ফাইভ মাইনাছ থ্ৰী ফাইভৰ পৰা থ্ৰী মাইনাছ কৰা আমি কি পাওঁ টু এমৰ মান পালোঁ টু এইটোৱেটোৰ